हेलो फ्रेंड्स की खबर आपनालोকৰ आशा কৰিছো আপোনালোক সকলে ভালে আছে আৰু ময়ো ভালে আছো মই পাকিজা চৌধুৰী আপোনালোকৰ আপোন চেনেলটিলৈ আকৌ এবাৰ পুনৰ স্বাগতম জনাইছো আজি মই আপোনালোকক মোৰ কেইজনমান ফ্ৰেণ্ডে কৈ আছিলে যে মানে সিহঁতৰ কঁকালৰ বিষ হৈছে বেক পেইন সো সেইটো আমিনো যোগাৰ জৰিয়তে কেনেকৈ আমি ঠিক কৰিব পাৰিম বা ৰিলিফ পাব পাৰিম সেইটোৰ ওপৰত মই কেইটামান যোগা আসন দেখুৱাই দিম সো সেইটো আপোনালোকে যদি ঘৰতে মেটত আৰু যদি মেট নাই বেডতো কৰিব পাৰে একো অসুবিধা নাই এইটো লাহে লাহে কৰাৰ চেষ্টা কৰিব সো বলক আমি যোগা আসন কেইটা চাই লওঁ আমি সদায় আসন বা এক্সাৰসাইজ কৰাৰ আগত আমাৰ বডিটো ওয়াৰ্ম আপ কৰি ল'ব লাগে বা সূক্ষ্ম ব্যায়ামখিনি আমি কৰি ল'ব লাগে সো মই সোনকালে কেইটামান সূক্ষ্ম ব্যায়াম দেখাই দিম আৰু তাৰ পিছত আমাৰ আসন কেইটা আমি চাই ল'ম ওকে সো দেৰি নকৰি বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আমি ডিঙিৰ পৰা ষ্টাৰ্ট কৰিম সো সম্পূৰ্ণ বডিটো ৰিলেক্স কৰি ল'ব লম্বা শ্বাস লৈ লম্বা কৰি এৰি দিব লাহে লাহে তাৰ পিছত আমি মূৰটো ঘূৰাম লাহে লাহে প্ৰথমতে লেফ্টৰ পৰা এনেকৈ 5 বাৰ বা 10 বাৰ কৰিব পাৰে তাৰ পিছত লেফ্ট ৰাইট ঘূৰাম ৰাইট এনেকৈ 5 বাৰ বা 10 বাৰ তাৰ পিছত এনেকৈ সাইড চাম লেফ্ট ৰাইট এনেকৈ 10 বাৰ নেক্সট উশাহ লৈ ওপৰ ফালে চাম যিমান পাৰি ওপৰলৈ মানে ঠেলি দিয়াৰ চেষ্টা কৰিব উশাহ এৰি তল ফালে আকৌ উশাহ লৈ ওপৰ ফালে উশাহ এৰি তলৰ ফালে এইটো বস্তু আমি ইয়াতে লগাই দিয়াৰ চেষ্টা কৰিম এনেকৈ 10 টাইম তাৰ পিছত এইটো কৰিব এতিয়া আমি হাতৰ এক্সাৰসাইজ কৰিম হাতখন এনেকৈ যিমান পাৰি ষ্ট্ৰেট কৰিব আৰু এনেকৈ মুঠি মাৰি এনেকৈ খুলি দিব মুঠি মাৰিব খুলি দিব এনেকৈ 10 টাইম এনেকৈ 10 টাইম নেক্সট এনেকৈ মুঠি মাৰি ল'ব 1 2 3 4 5 এনেকৈ 10 টাইম কৰিব ৰোটেশন হৈ গ'ল নেক্সট 1 যিমান পাৰি আমাৰ শৰীৰৰ ফালে এইটো হাতখন এনেকৈ দিব 2 3 4 এনেকৈ 10 টাইম কৰিব নেক্সট 1 2 3 4 হাতখন কিমান ভাল লাগিব এইবিলাক চাব কৰি এনেকৈ দিব হাতখন মেলি 1 2 1 2 এনেকৈ চাই ল'ব 1 2 3 4 এনেকৈ 10 টাইম কৰিব তাৰপিছত আকৌ 1 2 3 এনেকৈ 10 টাইম কৰিব তাৰপিছত আমি শোল্ডাৰ ৰোটেশন কৰিম এনেকৈ লগাই ল'ব এইটো কিলাকটিবিলাক 1 2 এনেকৈ 5 টাইম নেক্সট অপোজিট 1 2 এনেকৈ 10 টাইম 1 এটা আঁঠুটোত প্ৰেছ কৰিব এনেকৈ ঘূৰি চোৱাৰ চেষ্টা কৰিব যিমান পাৰে 1 2
আকৌ এবাৰ এনেকৈ দেখাই দিছোঁ এইটো আঁঠুটোত প্ৰেছ কৰিব হাতখন পিছফালে দিব আৰু যিমান পাৰি এনেকৈ আঁঠুটোত প্ৰেছ কৰি পিছফালে চোৱাৰ চেষ্টা কৰিব যিমান পাৰে ঘূৰি যোৱাৰ চেষ্টা কৰিব নেক্সট এনেকৈ 10 টাইম সূক্ষ্ম ব্যায়াম আমি আজি বেছি দেখাই নাথাকোঁ সময় নহ'ব বহুত লম্বা হৈ যাব ভিডিঅ'টো তো এতিয়া ভৰিৰ লাহে লাহে এনেকৈ ঘূৰাব এইটো চাইড both side 10 টাইম তাৰপিছত এনেকৈ প্ৰেছ কৰিব এইটো আগফালে প্ৰেছ কৰিব আৰু পিছফালে প্ৰেছ কৰিব এনেকৈ 10 টাইম তাৰপিছত এটা ভৰি এনেকৈ তাৰপিছত এইটো ষ্ট্ৰেট অকল আঙুলিবিলাক ওকে এতিয়া আমি আসন ষ্টাৰ্ট কৰিম কমৰৰ বিষৰ কাৰণে প্ৰথমতে আমি শুই কৰা এক্সাৰচাইজ কেইটা কৰিম এনেকৈ শুই ল'ব সুন্দৰকৈ হাতকেইখন পিছফালে থুতুৰিটো মেটত লগাই ৰাখিব 1 ওপৰ ফালে যিমান ভৰিখন উঠাব পাৰে সিমান এনেকৈ 10 টাইম কৰিব নেক্সট এনেকৈ 10 টাইম কৰিব লাহে লাহে কৰিব কাৰণ কঁকালত বেছি প্ৰেছাৰ নিদিব লাহে লাহে আমি প্ৰেছাৰ দিয়া ষ্টাৰ্ট কৰিম এদিনতে বেছি দিলে বেছি হ'ব পাৰে তো লাহে লাহে এনেকৈ 10 টাইম নেক্সট আকৌ দুয়োখন ভৰি উঠাৰ চেষ্টা কৰিম 1 2 3 4 এনেকৈ 10 টাইম আৰু এইটো এক্সাৰচাইজ আৰু এনেকৈ 10 টাইম কৰিব 1 2 3 फिर এইটো এনেকৈ এইটো সাইড 10 টাইম আৰু এইটো 10 টাইম 1 2 3 next both legs 1 2 3 যিমান পাৰে সিমান ওপৰলৈ উঠাৰ চেষ্টা কৰিব নেক্সট ভৰিকেইখন চিধা কৰি এনেকৈ নিজৰ মূৰটো আঁঠুত লগোৱাৰ চেষ্টা কৰিব হাতেৰে ভৰিত ধৰি এনেকৈ যিমান পাৰে 5 টাইম 10 টাইম যেনেকৈ সুবিধা হয় এইটো হ'ব নেক্সট থিয় হৈ শ্বাস লৈ আমি পিছফালে যাম যিমান পাৰি শ্বাস এৰি তলফালে যিমান পাৰি আকৌ শ্বাস লৈ আকৌ শ্বাস এৰি এনেকৈ 10 টাইম লাহে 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 কৰিব নেক্সট ৱালৰ কাষত 1 2 আমাৰ ভৰিখন ষ্ট্ৰেট থাকিব জাষ্ট আপাৰ বডিটো ঘূৰিব 1 2 এনেকৈ 10 টাইম আকৌ
হাতখন চাচ লৈ ওপৰত দিব চাচ এৰি তললৈ আকৌ চাচ লৈ আকৌ চাচ এৰি তললৈ এনেকৈ 10 টাইম কৰিব এনেকে ধৰি ল'ব ৱালত 1 2 1 2 তাৰ পিছত আমি আসন কৰিম ভুজংগ আসন এইটো কঁকালৰ কাৰণে খুবেই ভাল হাতখন নিজৰ চেষ্টৰ কাষত ৰাখিব আৰু উশাহ লৈ আমি প্ৰথমতে অৰ্ধ ভুজংগ আসন কৰিম আধা উঠিব শ্বাস লৈ দহ ছেকেণ্ড বা 15 ছেকেণ্ড এনেকৈ আমি ওপৰতে ৰখিম আৰু ভৰি আমাৰ আঙুলিবিলাক লাগি থাকিব তেতিয়া আমাৰ প্ৰপাৰ ভুজংগ অৰ্ধ ভুজংগ আসন হ'ব আকৌ এবাৰ ওকে এনেকৈ কৰিব দুবাৰ তিনিবাৰ যিমান পাৰে লাহে লাহে নেক্সট আমি পূৰ্ণ ভুজংগ আসন কৰিম শ্বাস লম এতিয়া আমাৰ হাতখন পুৰা সিধা হৈ যাব আৰু গলটো আমি ওপৰ ফালে চাম আৰু নৰ্মেল ব্ৰিথ কৰিম মানে নৰ্মেল শ্বাস লম আৰু ভৰিৰ আঙুলি লাগি থাকিব বুঢ়া আঙুলি দুটা তো এইটো হৈছে পূৰ্ণ ভুজংগ আসন এইটো বেছি লাহে লাহে কঁকালত যাতে লাগে মানে একেবাৰে যিমানখিনি পাৰে আপোনাৰ শৰীৰে যিমানখিনি সহ্য কৰিব পাৰে তাতকৈ বেছি নকৰিব এনেকৈ কৰিলে আমাৰ কঁকালৰ বিষৰ পৰা ৰিলিফ পাব পৰা যাব এতিয়া আমি কৰিম কেট এণ্ড কাউ প'জ মানে কি এইটো মেকুৰীৰ দৰে হয় তো এইটো কেট এণ্ড কাউ প'জ বুলি কয় কেট প'জ বুলিও কোৱা হয় আমি অলপমান ভৰি গেপ কৰি ল'ম এনেকৈ তাৰপিছত এইটো আমাৰ মেজাৰ কৰি ল'ম আঁঠুত লগাই নিটো মেজাৰ কৰি আমি এক আঙুল আৰু এনেকৈ আগুৱাই দিম আকৌ এবাৰ চাই লওক আঁঠুত লগাই লৈছোঁ নিজৰ কিলাকুটি এনেকৈ লৈছোঁ তাৰপিছত আৰু এবাৰ এনেকৈ আমি আগুৱাই দিলোঁ হাতখন তাৰপিছত আমি এনেকৈ থিয় হ'ম থিয় হৈ শ্বাস লৈ আমি শ্বাস লৈ শ্বাস এৰি এনেকৈ শ্বাস এৰি আকৌ শ্বাস লৈ পিঠিখন উঠাই দিব যিমান পাৰে আকৌ শ্বাস এৰি কঁকালখন সোমাই দিব তলত এনেকৈ 10 টাইমছ কৰিব নেক্সট ভৰিখন এনেকৈ লৈ ল'ম পুচাই হাতখন এনেকৈ ল'ম হাতখন যদি পাৰে ইয়াতে গুৰু হাত লগাই ল'ব পাৰে এনেকৈ লগাই আমি বেকটো আমি ওপৰ ফালে উঠাই দিম হোল্ড কৰিব 15 ছেকেণ্ড 10 ছেকেণ্ড বা 20 ছেকেণ্ড যিমান পাৰে নেক্সট তাতে জাষ্ট এনেকৈ থৈ এনেকৈ প্ৰেছ কৰিলে হ'ব ওপৰ ফালে
নেক্সট আসন এনেকে শুই ল'ব, ভৰি খোঁচাই ল'ব, হাতখন মেলি ল'ব, লৈ 1 2 3 4 এনেকৈ 10 টাইম 20 টাইম যিমান পাৰে লাহে লাহে কৰিব। এই গোটেইকেইটা এক্সাৰচাইজে ইমান ভাল হয়, কিন্তু আমি এদিন কৰিলে বা দুদিন কৰিলে, 3 দিন কৰিলে আমি কেতিয়াও সুফল নাপাওঁ। এইটো আমি কণ্টিনিউ কৰিব লাগিব। পাৰিলে পুৱা আৰু গধূলি 2 টাইম কৰিব, আৰু নোৱাৰিলেতো 1 টাইম কৰাৰ পুৰা চেষ্টা কৰিব। যদি আমি এই এক্সাৰচাইজ কেইটা এমাহমান কৰোঁ, তেনেহ'লে আমি সুফল পামেই। আৰু এমাহৰ পিছত ভাল হোৱাৰ পিছতো আমি যদি এইকেইটা কণ্টিনিউ কৰি থাকোঁ, তেনেহ'লে বেক পেইন আৰু হোৱাৰ সম্ভাৱনা নাথাকে। কিন্তু আমি সদায় কৰি থাকিব লাগিব, কণ্টিনিউ কৰি থাকিব লাগিব, তেতিয়াহে আমি সুফল পাম।